মহানগরী নৃশংস হত্যাকাণ্ডৰ নতুন মোড়। একাউণ্টেণ্ট অক্ষয় কলিতাক জেৰা চলাইছে সম্প্ৰতি আৰক্ষীয়ে। পুৱাই ফটাশিল থানাত হাজিৰ হয় একাউণ্টেণ্ট অক্ষয় কলিতা। মৃত অনু হাজৰিকাৰ বেংকৰ সকলো কাম কাজৰ চোৱা চিতা কৰিছিল অক্ষয়ে। দেওবাৰে নিশা 10-11 বজাৰ ভিতৰত দুৰ্বৃত্ত প্ৰৱেশ কৰিছিল ঘৰত। হেলমেট পৰিধান কৰি দুৰ্বৃত্ত প্ৰৱেশ কৰিছিল ঘৰত। এই মুহূৰ্তৰ কিছু আপডেট আমি জনাইছো। চাঞ্চল্যকৰ অনু হাজৰিকাৰ হত্যাকাণ্ড সন্দৰ্ভত কিছু ক্লু আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ ভিতৰত আমি অন্যতম ক্লু এই মুহূৰ্তত জনাইছো যে দেওবাৰে নিশাৰ ভাগত সংঘটিত হৈছিল সেই লোমহৰ্ষক হত্যাকাণ্ডটো। নিশা প্ৰায় 10-11 বজাৰ ভিতৰত দুৰ্বৃত্তই প্ৰৱেশ কৰিছিল তাৰাহীৰা কমপ্লেক্সত। হেলমেট পৰিধান কৰি দুৰ্বৃত্তই প্ৰৱেশ কৰিছিল ঘৰত। সোমবাৰে আটক কৰা প্ৰাণজিত কলিতা আৰু জিন্তু শৰ্মাক আজি পুনৰ থানাত জেৰা চলাইছে আৰক্ষীয়ে। ঘাতকৰ বলি হোৱা অনু হাজৰিকাৰ গাড়ী চালক হিচাপে কৰ্মৰত আছিল প্ৰাণজিত কলিতা। অনু হাজৰিকাৰ এটা ঘৰৰ কেয়াৰটেকাৰ আছিল জিন্তু শৰ্মা। মোবাইল ফোন জব্দ কৰি দুয়োজনকে নিশাই মুকলি কৰি দিয়ে যদিও সম্প্ৰতি পুনৰ জেৰা চলোৱা হৈছে পৃথকে পৃথকে। ফটাশিল আৰক্ষীয়ে জেৰা চলাই আছে। তদন্তৰ খাতিৰত যিকোনো সময়তেই জিন্তু আৰু প্ৰাণজিতক থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে আৰক্ষীয়ে। অনু হাজৰিকাৰ হত্যাকাণ্ডত তদন্ত চলি থকাৰ মাজতে মটিভ সম্পৰ্কেও নিশ্চিত হৈছে আৰক্ষী। ধনৰ লালসতে হত্যাৰ বলি হৈছে অনু হাজৰিকা। আৰু ঘটনা শেহতীয়া তথ্য লাভ কৰিবলৈ আমি এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৈৰ সৈতে। উৎপল, এটাৰ পিছত আনটো নতুন নতুন তথ্য সন্মুখলৈ আহিছে আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ যে দেওবাৰে নিশাৰ ভাগত সংঘটিত হৈছিল সেই লোমহৰ্ষক হত্যাকাণ্ড। ঘাতকে হেলমেট পৰিধান কৰি আহিছিল, এইখিনি তথ্য এই মুহূৰ্তত আৰক্ষীয়ে জনাইছে। হয় চাব, এটাৰ পিছত এটা নতুন নতুন তথ্য পোহৰলৈ আহিছে সময় কলাৰ লগে লগে। আৰু এই মুহূৰ্তত যি অক্ষয়ৰ নাম আমি ৰাতিপুৱাৰে পৰা সম্প্ৰচাৰ কৰি আছিলোঁ আৰু অক্ষয়ৰ কথা কৈছিলোঁ, অক্ষয় কুমাৰ তেখেতৰ নাম, আৰু তেখেতক ফটাশিল আৰক্ষী থানাত হাজিৰ হৈছে। ৰাতিপুৱা 9:30 বজাত আহি উপস্থিত হৈছে আৰু তেখেতক ভিতৰ ভাগত এতিয়া তদন্ত অব্যাহত ৰাখিছে, সোধপোছ অব্যাহত ৰাখিছে। তেখেতে যিহেতু অতি ঘনিষ্ঠ আছিল বুলি এই মুহূৰ্তত আৰক্ষী উচ্চপদস্থ বিষয়াই জনাইছে যে যিগৰাকী অনু হাজৰিকা ইতিমধ্যে মৃত্যু হৈছে বা নৃশংসভাৱে হত্যাকাণ্ডত বলি হৈছে, তেখেতৰ লগত যথেষ্ট সুসম্পৰ্ক আছিলে আৰু অতি ঘনিষ্ঠ আছিলে। আৰু আন এটা বিশেষ তথ্য এই মুহূৰ্তত আহি পৰিছে, দেওবাৰে নিশা 10-11 বজাৰ ভিতৰত হেলমেট পৰিধান কৰি হাতত হেণ্ড গ্লোভছ পৰিধান কৰি দুজন লোক প্ৰৱেশ কৰিছিলে ভিতৰ ভাগত আৰু সেই প্ৰৱেশ কৰা ভিজুৱেল পাইছে কিন্তু তাৰ পৰা ওলাই অহা ভিজুৱেল পোৱা নাই। কিয়নো যি মূল বিদ্যুৎ সংযোগ আছে, মূল বিদ্যুৎ সংযোগ চি চি কেমেৰাৰ পৰা বিচ্ছিন্ন কৰি দিছিলে প্ৰৱেশ কৰিয়ে, সেই ধৰণৰ দৃশ্যসমূহো সংগ্ৰহ কৰিছে। আৰু আমি মুহূৰ্তত উল্লেখ কৰিছোঁ, মুখত হেলমেট পৰিধান কৰি দুজন লোক প্ৰৱেশ কৰিছিলে নিশা 10-11 বজাত। আৰু অক্ষয় কুমাৰে যিহেতু গোটেই ঘটনা প্ৰথমে গম পাইছিলে, তেওঁ কেনেকৈ গম পাইছিলে, সেয়েহে তেওঁক আজি ৰাতিপুৱাই হাজিৰ হ'বলৈ নিৰ্দেশ দিছিলে আৰু ৰাতিপুৱা ঠিক 9 বজাতে আহি উপস্থিত হৈছে আৰু ভিতৰ ভাগত তেখেতক ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে। আৰু যি ৰাজ্যকোপুৱাই যি হত্যাকাণ্ড সংঘটিত হৈছে, হত্যাকাণ্ড যে ধনৰ বাবে হৈছে সেয়া কিন্তু স্পষ্ট হৈ পৰিছে, কিয়নো অনু হাজৰিকাই ইয়াৰ পৰা আজিৰ পৰা 3 বছৰ পূৰ্বে গুৱাহাটী মহানগৰীৰ কোনো এখন থানাত গৈ নিজে আচলতে এখন এজাহাৰ দাখিল কৰিছিলে। সেই এজাহাৰত স্পষ্টভাৱে উল্লেখ কৰিছিলে যে মোৰ সম্পত্তি, অজস্ৰ ধন সম্পত্তি আছে, সম্পত্তিখিনি কি কৰিম, মোৰ আত্মীয় স্বজনে কেতিয়াবা এই সম্পত্তিখিনি হয়তো মোৰ পৰা নামৰ পৰা অন্য নামলৈ নিব পাৰে, এই ধৰণে কিন্তু তেওঁ প্ৰায় 3 বছৰ পূৰ্বে এজাহাৰ ৰাখিছিলে গুৱাহাটী মহানগৰীৰ আন এখন থানাত। এই কথাও কিন্তু এতিয়া সময় উকলাৰ লগে লগে পোহৰলৈ আহিছে। অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি যে ধনৰ বাবে হত্যাকাণ্ড সংঘটিত হৈছিলে আৰু এই কথা কিন্তু তেখেতে পূৰ্বৰে পৰা জানিছিলে যে অনু হাজৰিকাই পূৰ্বৰে পৰা জ্ঞাত হৈছিলে তেখেতৰ ধনৰ পিছত যে কোনোবা এজন ব্যক্তি পৰি আছে, সেই কথা কিন্তু তেখেতে গম পাইছিলে। আৰু যিহেতু তেখেতৰ স্বামী ঢুকাইছিলে, সমান্তৰালভাৱে সন্তান ঢুকাইছিলে, 2015 চনৰ সন্তানে দুৰ্ঘটনা সংঘটিত হৈ দিল্লীত ঢুকায় বুলি আমাক উল্লেখ কৰিছে আৰু বেংগলৰ তেওঁ ইঞ্জিনিয়াৰ আছিলে তেখেতৰ ল'ৰাজন। সমান্তৰালভাৱে যিহেতু উল্লেখ কৰিছোঁ যে গুৱাহাটী মহানগৰীৰ আন এখন থানা, সেই থানাখন কিছু সময় পিছত আমি নাম উল্লেখ কৰিম, সেই থানাখনত 3 বছৰ পূৰ্বে এখন FIR দাখিল কৰিছিলে ফাৰ্ষ্ট ইনভেষ্টিগেশ্যন ৰিপৰ্ট হিচাপে, যে তেওঁৰ যি ধনৰাশি আছে, বিশাল ধনৰাশিৰ পৰৱৰ্তী উত্তৰসূৰী কোন হ'ব, এই ধৰণে তেওঁ এখন ভয় ভাবুকি থকা বুলি এখন এজাহাৰ দাখিল কৰিছিলে। আৰু সেই এজাহাৰৰ পিছত আৰক্ষীয়েও কোনো ব্যৱস্থা লোৱা নাছিলে, যাৰ ফলত এই ধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে বুলি এই মুহূৰ্তত কিন্তু স্পষ্ট হৈ পৰিছে। কাৰণ 3 বছৰ পূৰ্বতে FIR দিয়াৰ পিছতো আৰক্ষী প্ৰশাসনে কিয় ব্যৱস্থা গ্ৰহণ নকৰিলে সেয়া কিন্তু এই মুহূৰ্তত লক্ষণীয় হৈ পৰিছে। কাৰণ আৰু অক্ষয় যি আমি অক্ষয় কুমাৰৰ কথা উল্লেখ যদি কৰোঁ, অক্ষয় কুমাৰ আৰক্ষীৰ দৃষ্টিত এতিয়ালৈকে যি ধৰণৰ কথা আহি পৰিছে, অক্ষয় কুমাৰ অতিকৈ ঘনিষ্ঠ আৰু খুবেই ঘনিষ্ঠ। তেখেতৰ বেংকৰ লেনা দেনাৰ পৰা ৰুম ভৰা তোলালৈকে বা যি বৃহৎ বৃহৎ অট্টালিকা আছে, সাতমহলীয়া অট্টালিকা 3টা আছে, এই 3টা অট্টালিকাৰ প্ৰত্যেকখন বা ঘৰৰ বা ভাড়া বা ৰুম ৰেণ্ট কিমান আহিব, গোটেই তদন্ত কিন্তু বা গোটেইখিনি যদিহে চোৱা যায় তথ্য সংগ্ৰহ কৰিছিলে অক্ষয় কুমাৰে। আৰু অক্ষয় কুমাৰ এজন বয়সস্থ লোক, তেখেতৰ বন্ধু আছিলে আৰু এই অক্ষয় কুমাৰে কিয় প্ৰথম পৰ্যায়তে গম পালে আৰু যোৱাকালি কিন্তু তেওঁ গম পাই কিয়
কিয় এই স্থানত উপস্থিত হোৱা নাছিল বা কিয় খবৰ লোৱা নাছিল এই কিন্তু সকলো ঘটনা কিন্তু ইতিমধ্যে ৰহস্য ঘনীভূত কৰি তুলিছে আৰু সমান্তৰালভাৱে 3 বছৰ পূৰ্বে আৰক্ষী থানাত গৈ এফআইআৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে কিয় ব্যৱস্থা গ্ৰহণ নকৰিলে হেয়া কিন্তু এই মুহূৰ্তত কিন্তু এক ডাঙৰ ৰহস্য সৃষ্টি কৰিছে কাৰণ তেওঁ 3 বছৰ পূৰ্বে জানিছিল যে তেওঁৰ যি বিখাল সম্পত্তি ৰাখি আছে এই সম্পত্তিৰ উত্তৰহুৰী কোন হ'ব বা উত্তৰহুৰীৰ বাবে কি ধৰণৰ ব্যৱস্থা কৰিব এই যি মটো লৈছে বা নিশংকভাৱে হত্যাকাণ্ড যে মটো যে এক প্ৰকাৰ আৰু সম্পত্তি লালখায়ে হেয়া কিন্তু হৈ ঠিক হৈ পৰিছে আৰু সেই কথা কিন্তু স্পষ্ট হৈ পৰিছে আৰু পুনৰ উল্লেখ কৰিছো এই মুহূৰ্তত নিখা 10 বজাৰ পৰা 11 বজাৰ ভিতৰত দুজন হেলমেট পৰিধান কৰা যুৱক প্ৰৱেশ কৰিছিলে কিন্তু যুৱকজন প্ৰৱেশ কৰা দৃশ্যহে বন্দী হৈছে তাৰ ভিতৰৰ পৰা ওলাই অহা দৃশ্য বন্দী হোৱা নাই কিয়নো যি প্ৰৱেশ কৰি তেখেতসকলে যিহেতু লক ভঙা নাই এই মুহূৰ্তত এটা কথা উল্লেখ কৰিম যি মূল প্ৰৱেশ পথ আছে প্ৰৱেশ পথৰ মূল গেট ভঙা নাই কিয়নো নিজে নিজে খোলা আছে বা তেখেতসকলৰ লগত ডুপ্লিকেট চাবি আছিলে বা তেখেতসকলৰ আত্মস্বজনৰ ৰূপ ধৰি এইটো মাত ভুল কৰি পিনেহে প্ৰৱেশ কৰিব লাগিব আৰু মূল বেডৰুমত কিন্তু হত্যাকাণ্ড সংঘটিত হোৱা নাই মুঠ 5টা বেডৰুম আছে তাৰে মূল বেডৰুমত হত্যাকাণ্ড সংঘটিত নহয় চুকৰ ফালে থকা আন এটা বেডৰুমত হত্যাকাণ্ড সংঘটিত হৈ কৰি বিছনাৰ তলত প্ৰৱেশ কৰি থৈ দিছিলে আৰু যি ধৰণৰ হত্যাকাণ্ড সংঘটিত হৈছিলে সেই হত্যাকাণ্ড চাই কিন্তু দক্ষিণাত্য চিনেমাতে কোনো গুণে কম নহয় কাৰণ হাতত কলা ফিটাৰে মেৰপেজ দিয়া আছিলে ভৰিত কলা ফিটাৰে মেৰপেজ দিয়া আছিলে আৰু মুখত নেপকিন ভৰাই চেলো টেপ মাৰি থৈ দিছিলে এক প্ৰকাৰ ক'ব গ'লে দক্ষিণাত্য চিনেমাত যি ধৰণৰ দৃশ্য দেখুওৱা হয় ভয়ংকৰ সেই দৃশ্য হে তাত পৰিলক্ষিত হৈছিলে আৰু গোটেই ঘটনাৰাজি যদি চোৱা যায় যিহেতু সেই লছখনত টকা পইচাৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ লছখনত যিহেতু প্ৰত্যেক দিনে যিহেতু তাতে বিৰুবাৰী কেঞ্চাৰ হস্পিটেল আছে কালীচৰণ দাস নাৰ্ছিং হোম আছে জি এম চি মেডিকেল কলেজ হস্পিটেল আছে প্ৰত্যেকখন হস্পিটেলত যিসকল অভিভাৱক আহে সেই অভিভাৱকসকলে তাত থাকে বা কিছু সংখ্যক লোকে খবৰ ল'বলৈ আহি সেই স্থানত থাকে সেয়েহে তেখেতে যি ধৰণৰ বুক এণ্ট্ৰি কৰে সেই স্থানত কিন্তু আমি চাৰিজন এখন ভিডিঅ' আমি ইতিমধ্যে বাতৰিযোগে সম্প্ৰচাৰ কৰিছোঁ এখন তাতে নাম লিষ্ট আছে তাতে অনু হাজৰিকাৰ নামটো প্ৰথমত আছে আৰু দ্বিতীয়তে আছে জিন্তু শৰ্মা আৰু জিন্তু শৰ্মাই তেখেতৰ ভাত পানী বনোৱাকে ধৰি সকলো কাম কাজ কৰি দিয়ে অৰ্থাৎ কেয়াৰ টেকাৰ হিচাপে আছিলে আৰু জিন্তু শৰ্মাক যোৱাকালি আটক কৰিছিলে আৰু তাৰে তলত এজন নাম আছে অনুপ শৰ্মা আৰু অনুপ শৰ্মাক ইতিমধ্যে কিন্তু আটক কৰিবলৈ সক্ষম হোৱা নাই এই মুহূৰ্তত আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল ওলাই গৈছে মোৰ সতীৰ্থই দেখুৱাব যদি সম্ভৱ হয় তদন্তৰ বাবে তেখেতসকলে আকৌ বাহিৰলৈ ওলাই গৈছে কি তদন্ত পায় বা কি ক্লু পায় আৰু আমাৰ হাতত যি খবৰ আছে কিছু সময় পিছতে কিন্তু মৃতদেহ আহি পাব আৰু মৃতদেহ কোনে আচলতে পৰিয়ালৰ যিহেতু তেখেতৰ কোনেও ইতিমধ্যে পূৰ্বৰে পৰা অনু হাজৰিকাৰ পৰিয়ালৰ লগত কোনো ধৰণৰ সু সম্পৰ্ক নাছিল কাৰণ টকা পইচাৰ বাবে সু সম্পৰ্ক তেখেতে বজাই ৰখা নাছিল তেখেতে পূৰ্বৰে পৰা এক প্ৰকাৰ ভয় ভাবুকিত কটাইছিল আৰু নিশ্চিত আছিল যে তেখেতসকলে যে তেখেতৰ সা সম্পত্তিখিনি কোনো লোকে বা কোনো অধিগ্ৰহণ কৰিব পাৰে উৎপল অৰ্থাৎ এটা কথা স্পষ্ট যে আপুনি জনোৱা তথ্য অনুসৰি 3 বছৰ পূৰ্বে তেওঁ এখন এজাহাৰ দাখিল কৰিছিল সম্পত্তিক লৈ তেওঁ যথেষ্ট নিৰাপত্তাহীনতাত ভুগিছিল গতিকে আৰক্ষীৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হয় এজাহাৰ দাখিল কৰাৰ পিছতো মহিলাগৰাকীৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে আৰু যাৰ পৰিণতিত ঘাতকৰ বলি হ'বলগীয়া হ'ল অনু হাজৰিকা হয় সেই কথা আমি স্পষ্টভাৱে উল্লেখ কৰিছোঁ জয়ন্ত যিহেতু সময় ওকোলাৰ লগে লগে প্ৰতিটো কথা পোহৰলৈ আহিছিলে 3 বছৰ পূৰ্বে গুৱাহাটী মহানগৰী এখন য'ত স্মাৰ্ট আৰক্ষী বুলি কোৱা হয় সেই থানা এখনতে গোচৰ দিয়া হৈছিলে যে তেওঁ সম্পত্তিখিনি নিৰাপত্তাহীনতাত ভুগিছে যিকোনো মুহূৰ্তত কোনো লোকে অধিগ্ৰহণ কৰিব পাৰে বা যিহেতু তেওঁৰ 100 কোটিতকৈ অধিক টকা স্থাৱৰ সম্পত্তি আছে আৰু অস্থাৱৰ সম্পত্তি আছে এইসমূহৰ উত্তৰহুৰী কোন হ'ব যিহেতু পৰিয়ালৰ লোকৰ লগত তেখেতৰ এটা সু সম্পৰ্ক নাছিলে পৰিয়ালৰ কোনো লোকৰ লগতে সেইসমূহ সম্পত্তি কাক দিব বা কি ধৰণে চলিব এই যি তেখেতে বিপদত পৰিম বুলি আগজাননী পাইছিলে আৰু সেই আগজাননী পাই আৰক্ষী থানাত ওচৰ চাপিছিলে আৰক্ষীয়ে কিন্তু সেই সময়ত কোনো ধৰণৰ এই গোচৰটো গুৰুত্ব আৰোপ নকৰিলে যদি গুৰুত্ব আৰোপ কৰিলেহেঁতেন তেতিয়াহ'লে এই ধৰণৰ ঘটনা নিশ্চয়কৈ নঘটিলহেঁতেন আৰু যদি চোৱা যায় 2021 বৰ্ষত যি বৰুৱা দম্পতীৰ হত্যাকাণ্ড সংঘটিত হৈছিল সেই সময়ত কিন্তু আৰক্ষী প্ৰশাসনৰ যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থাৰথী মহন্ত সমান্তৰালভাৱে চিপিগৰাকীয়ে উল্লেখ কৰিছিলে যে এখন বিশেষ আইন অনা হ'ব আৰু সেই আইনখনৰ জৰিয়তে ষাঠিৰ ঊৰ্ধৰ যিসকল লোক থাকে সেই লোকসকলক সুৰক্ষা দিয়া হ'ব বা তেখেতসকলৰ ঘৰত গৈ আমাৰ আৰক্ষী প্ৰশাসনে ব্যৱস্থা ল'ব কিন্তু সেই ধৰণৰ কোনো ধৰণৰ ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই এই পাহাৰৰ পৰা যদি চোৱা যায় আৰক্ষীৰ যি ধোৱাং বাং নীতি সেই কথাই কিন্তু পুনৰ স্পষ্ট হৈ পৰিছে কাৰণ 3 বছৰ পূৰ্বে এখন এজাহাৰ দাখিল কৰাৰ পিছতো বা আৰক্ষী প্ৰশাসনক জনোৱাৰ পিছতো কিয় গুৰুত্ব আৰোপ নকৰিলে প্ৰায় 100 কোটিতকৈ অধিক টকাৰ সম্পত্তি থকা বুলি নিজে উল্লেখ কৰিছে আৰু সমান্তৰালভাৱে কালিৰে পৰা আমি যি দৃশ্য দেখুৱাই আহিছিলোঁ যিহেতু হীৰা টাৱাৰটো তেখেতৰে হয় সমান্তৰালভাৱে আন হাতে থকা মুকেশ হুণ্ডাইৰ যিসমূহ থাকে একোটা কোঠালীৰ পৰা ভাড়া আহে 30,000ৰ পৰা 40,000 টকা সাতমহলীয়া অট্টালিকাটোৰ পৰা আহে প্ৰায় মাহদিনত কোটিৰ ওচৰত ভাড়া এই গোটেইখিনি কথা যদি চোৱা যায় এই গোটেইখিনি চোৱা চিতা কিন্তু অক্ষয় কুমাৰে কৰিছিলে আৰু অক্ষয় কুমাৰক এতিয়া ফটাখিল আৰু কিনাৰ ভিতৰ ভাগত তেখেতক সোধপোছ কৰিছে আৰু সমান্তৰালভাৱে মই নাম উল্লেখ কৰিছোঁ প্ৰাণজিৎ কলিতা যিগৰাকী চালক তেখেতকো ভিতৰত ৰখা হৈছে আৰু জিন্তু শৰ্মা যিগৰাকী কেয়াৰটেকাৰ আছিলে তেখেতকো ভিতৰত সোধপোছ কৰি থকা হৈছে যিহেতু যোৱাকালিয়ে তেখেত জিন্তু শৰ্মা আৰু প্ৰাণজিৎ কলিতাক আটক কৰিছিলে আটক কৰি আনি সোধপোছ কৰিছিলে সোধপোছ কৰি তেখেতক মোবাইল ফোন জব্দ কৰিছিলে আৰু যদি গোটেই ঘটনাৰ যদি আমি চাওঁ তেতিয়াহ'লে এটা কথা উল্লেখ কৰিম যিগৰাকী নাম উল্লেখ কৰিছোঁ প্ৰাণজিৎ অক্ষয় কুমাৰ অক্ষয় কুমাৰে ৰাতিপুৱাতে ঘটনাৰ যি গম পায়
জনাইছিল প্রাণজিত কলিতাক আৰু জিন্তু শর্মা জিন্তু শর্মাৰ প্রাণজিত কলে যেতিয়া ফোন কৰি জনাইছিল তেতিয়া কৈছিল তোমালোকে যেতিয়া ভিতৰলৈকে যাবা অকলে এজনো নাযাবা এই কথাহাৰ কিন্তু কৈছিল এই কথাহাৰ কোৱাৰ পিছতে কিন্তু নিশ্চয়কৈ ৰহস্য ঘনীভূত অধিক হৈ পৰিছে কাৰণ কিয় অকলে যাব মানা কৰিলে যেতু অক্ষয় কুমাৰে অতি ঘনিষ্ঠ আছিল সকলো কথা জানিছিল লেনা দেনাৰ পৰা আদি কৰি তেখেতৰ বেংক ব্যালেন্সৰ পৰা হওক যদি চোৱা যায় সমস্ত কাহিনী তিনিখন লজত কোনটো ৰুমত কোন লোক থাকে বা যদি আৰু যিজন হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছত যিহেতু বিদ্যুৎ কৰ্তন কৰি দিয়া হৈছে কিন্তু চিচি কেমেৰা তাৰ কাটি দিয়া হোৱা নাই তাৰ পৰিৱৰ্তে চিচি কেমেৰাৰ যি বিদ্যুৎ কৰ্তন থাকে সেই মূল বিদ্যুৎহে কৰ্তন কৰি দিয়া হৈছে তাৰ পৰাই কিন্তু ৰহস্য ঘনীভূত সৃষ্টি হৈছে কাৰণ যিসমূহ এম চি বি তাৰ থাকে সেই তাৰ এটা নিৰ্দিষ্ট পইণ্টতহে থাকে চিচি কেমেৰাটো সেই নিৰ্দিষ্ট পইণ্টত তাৰটো কিয় কাটি দিলে সেয়া কিন্তু এই মুহূৰ্তত ৰহস্য সৃষ্টি কৰিছে অকল চিচি কেমেৰা বাহিৰতে নাই ভিতৰ ভাগত যি ধৰণৰ ডাইনিং টেবুল আছে ডাইনিং টেবুলতো চিচি কেমেৰা আছে আৰু যিসমূহ কোঠালি আছে প্ৰতিটো কোঠালিতে কিন্তু চিচি কেমেৰা আছে ভিতৰ ভাগত যেতিয়া মই প্ৰৱেশ কৰিছিলোঁ সেইসমূহ দৃশ্য দেখুৱাইছিলোঁ আৰু যি ধৰণৰ নেপকিন আছিলে সেই নেপকিনখন কিন্তু বাহিৰৰ যি ডাইনিং টেবুল আছে ডাইনিং টেবুলত পৰি ৰৈছিলে আৰু সেই নেপকিনৰে সপা দি কিন্তু মৃত্যু কৰা হৈছিলে বা হত্যা কৰা হৈছিলে অনু হাজৰিকাক নিশ্চয় এতিয়া প্ৰশ্ন উৎপল যে ঘাতকক কেতিয়ালৈ চিনাক্ত কৰা হ'ব চৌব্বিছ ঘণ্টা উকলি গৈছে এই ঘটনা পোহৰলৈ অহাৰ গতিকে কিমান আৰু সময়ৰ প্ৰয়োজন হ'ব আৰক্ষীক যিহেতু জানিব পৰা অনুসৰি যিসমূহ তথ্য আপুনি আমাক জনাইছে যে অতি ঘনিষ্ঠ লোকেই এই হত্যাকাণ্ডত জড়িত আছে ক'ত চি চি কেমেৰাৰ তাঁৰ আছে বা ক'ত কেনেকুৱা ধৰণৰ কোঠা আছে ক'ত কিমান টকা ৰখা হৈছিল সকলো জানে গতিকে জনা শুনা ব্যক্তিয়ে এই হত্যাকাণ্ডত জড়িত বুলি ইতিমধ্যে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে কিন্তু আৰু কিমান সময়ৰ প্ৰয়োজন হ'ব ঘাতকক চিনাক্ত কৰিবলৈ আৰক্ষীক হয় চাওক মহানগৰ আৰক্ষী আয়ুক্তগৰাকী ইতিমধ্যে উল্লেখ কৰিছে যে অতি কম সময়ৰ ভিতৰতে ধৰা হ'ব বুলি কিন্তু যদিহে তেনেকৈ চোৱা যায় তেতিয়াহ'লে কিন্তু কিমান কম সময়ৰ প্ৰয়োজন হ'ব ইতিমধ্যে চৌব্বিছ ঘণ্টা উকলি গ'ল কি তদন্ত নামত কি আগবঢ়াইছে বা চি চি টি ভি কেমেৰা যি দুজন লোকৰ দৃশ্য আজি আহিছে নিশা দহ বজাৰ পৰা এঘাৰ বজাৰ ভিতৰত প্ৰৱেশ কৰা সেই লোকজনক কিয় আটক কৰিবলৈ সক্ষম হোৱা নাই এনে ক্ষেত্ৰত কিন্তু মই এটা কথা যদি উনুকিয়াও মই ৰাতিপুৱাৰ ভাগতো উনিয়াই কৈছোঁ আৰু এতিয়াও উনুকিয়াম যিহেতু পোন্ধৰ ডিচেম্বৰত যি নিজৰ কন্যা সন্তানক বলাৎকাৰ কৰি হত্যা কৰিছিলে বৰাগাঁৱৰ বাল বাহাদুৰ ছেত্ৰী নামৰ এজন লোকে সেই লোকজনৰ যেতিয়া সেই সংঘটিত হৈছিলে আমি জনচিপিগৰাকী আৰ চি পিগৰাকী মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ তেতিয়াও তেখেতে আশ্বাস দিছিলে যে চৌব্বিছ ঘণ্টাৰ ভিতৰতে কৰায়ত্ব কৰা হ'ব কিন্তু সেই চৌব্বিছ ঘণ্টা আজিলৈকে হৈ নাহিলে কাৰণ ডিচেম্বৰ পোন্ধৰ তাৰিখতে সেই ধৰণৰ হত্যাকাণ্ড সংঘটিত হৈছিলে আৰু ডিচেম্বৰ পোন্ধৰ তাৰিখে এতিয়া প্ৰায় ফেব্ৰুৱাৰী পোন্ধৰ তাৰিখ পাবৰ হ'ল দুমাহ উকলি গ'লে দুমাহৰ মাজত কিন্তু সেই পিতৃগৰাকীক আজিলৈকে আটক বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহ'ল সমান্তৰালভাৱে যদিহে চোৱা যায় মডাৰ্ণ ইংলিছ স্কুলৰ যি ধৰণে হত্যা জিনজিৰিৰ হত্যাকাণ্ড যদিহে চোৱা যায় আত্মহত্যাৰ ৰূপ দিয়া হৈছিলে সেই জিনজিৰিৰ হত্যাকাণ্ডৰ সময়তো কোৱা হৈছিলে যে অধ্যক্ষগৰাকীক ত্ৰিছ মিনিটৰ ভিতৰত আমি গ্ৰেপ্তাৰ কৰি দিম বা আটক কৰি দিম বুলি এ চি পি হিমাংশু দাসে আৰু ডি চি পি সুব্ৰজিৎ বৰুৱাই কিন্তু কথা দিছিলে সেই কিন্তু কথা হৈ ৰ'ল পৰৱৰ্তী পৰ্যায়ত গোপনে গৈ কিন্তু সাক্ষী দি আহিলে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে যি স্থানত এফ আই আৰ দিয়াৰ পিছতো কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে তাৰ বিপৰীতে কিন্তু অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ নিচিনা নীতিহে অৱলম্বন কৰি আহিছে আৰক্ষীয়ে কোনো এটা ঘটনা সংঘটিত হোৱাৰ পিছত আশ্বাস প্ৰদান কৰিয়েই যেন সীমাবদ্ধ হয় আৰক্ষীৰ দায়িত্ব বা আৰক্ষীৰ তদন্ত আৰু সেই কথাই বিগত সময়ছোৱাত পোহৰলৈ আহিছে আৰু গতিকে অনু হাজৰিকাৰ ক্ষেত্ৰত আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰে ঘাতকক চিনাক্ত কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব দৃষ্টি থাকিব সকলোৰে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰতো উৎপল আপুনি তথ্য সংগ্ৰহ কৰক পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে আৰু এনেদৰেই হিন্দী চিনেমাৰ কায়দাৰে ষাঠি ঊৰ্ধৰ এগৰাকী মহিলাক হত্যা কৰা হ'ল কোটি কোটি টকাৰ সম্পত্তিৰ গৰাকী অনু হাজৰিকা আৰু সম্পত্তিয়ে কাল হ'ল মহিলাগৰাকীৰ বাবে অতি পৰিচিত ঘনিষ্ঠ লোকেই এই হত্যাকাণ্ড সংঘটিত কৰা বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে যদিও এই মুহূৰ্তলৈকে কিন্তু ঘাতকক চিনাক্ত কৰিব পৰা নাই আৰক্ষীয়ে